হেল্ল' এভৰি ওৱান কেনে আছে আপোনালোক আজি মোৰ অন্য এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ আজিনো মই দিনটোত কিনো কাম কৰিলোঁ তাকে চাওঁচোন বোলক আজি সৰু সুৰাকৈ অকণমান উপাৰ্জনো হৈছে বাৰু ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব বুলি আশা ৰাখিলোঁ এয়া মই এফালে যাবলৈ ওলাইছোঁ আজি গৰমটো অকণমান বেছি মানে ৰ'দ দিছে সেইকাৰণে মই পূৰা প্ৰটেকশ্যন লৈ লৈছোঁ এইফালে আকৌ তাৰপৰা সি কেক আছিলে অৰ্ডাৰ তাকে বোলো কেকটো বনাই লওঁ এনেকৈ সৰু সুৰাকৈ মই নিজৰ ইনকম উলিয়াই থাকোঁ যিটো নিজৰ খৰচ আচলতে এটা সময়ত মোৰ বহুতেই অৰ্ডাৰ আছিলে দিনটোত কেতিয়াবা বাৰ তেৰটালৈকেও মোৰ অৰ্ডাৰ আহি যায় ইমানেই ব্যস্ত হৈ যাওঁ আৰু ৰেষ্ট ল'বলৈও সময় নাইকিয়া নিচিনা হৈ যায় লাহে লাহে অৰ্ডাৰবোৰ মই কমাই দিলোঁ কিয়নো ছোৱালী অকণমান ডাঙৰ হৈ আহিলে তাই স্কুলতো দিবলগীয়া হ'ল প্ৰথম স্কুলত দিয়া যিহেতু অকণমান স্কুলত বহি মেলি দিব লাগে বা কিবা এটা অসুবিধা হ'ব দিগদাৰ পায় সেইবুলিয়েই স্কুলত যিহেতু পঢ়ি দিব লাগে মোৰ ইফালে মানে টাইমটো মিলাবলৈ অকণমান দিগদাৰ হৈ যায় স্কুলত নিদিয়া আগলৈকে মই ঠিকে চলাই আছিলোঁ প্ৰায় বাৰ তেৰটা কেক মই ডেইলী দিব পাৰোঁ যিখন সময় মই স্কুলত বহি দিওঁ সেইখিনি সময়ত মানে মোৰ বহুতখন সময় গুচি যায় ৰাতিপুৱা ধৰক নটা বজাৰ পৰা নটা বজাৰ বুলি স্কুল ষ্টাৰ্ট হয় কিন্তু তাৰ আগৰ পৰাই ওলাই মেলি তাইকো উলিয়াই নিয়া বহুতখিনি সময় হৈ যায় এইফালে এয়া মোৰ কেকটো বনাই ৰেডিয়েই হ'ল সেইকাৰণে অলপ মই অৰ্ডাৰবোৰ কমাই দিছিলোঁ এতিয়া ভাবিছোঁ আকৌ লাহে লাহে অৰ্ডাৰবোৰ ল'ম বুলি কিয়নো ছোৱালী এতিয়া অকণমান ডাঙৰ হৈছে নিজৰ ইটো সিটো সৰু সুৰা কামবোৰ তাই কৰিব পৰা হৈছে স্কুলত আজিকালি থৈ পেলাই মই গুচিও আহোঁ ৰ'ব নালাগে যিহেতু অকণমান ডাঙৰ হৈছে সেইকাৰণে আকৌ মই নতুনকৈ মানে বহাম বুলি ভাবিছোঁ আৰু অৰ্ডাৰবোৰ এইফালে আজি এইটোকে এটাৰে কেকৰ অৰ্ডাৰ আছিলে এনেই চিম্পুলকৈ এটা বনাই দিবলৈ কৈছিলে খালী গাড়ী অকণমান দি গাড়ী এখন দি দিবলৈ ক'লে মই এভাগেই বনাই দিলোঁ কেনেকুৱা লাগিছে কেকটো জনাব দেই কমেণ্টত ইফালে বাহিৰত কেক নিবলৈ মানুহ বহি আছে তাকে পতক কেনেকৈ দি থৈ আহে তেওঁ পে'মেণ্টটো কৰি কেক লৈ গ'লগৈ এইফালে আকৌ মই গৈ পালোগৈ স্কুলত মাজত দেখিছে নাই ইমান মৰম লগা প্ৰিঞ্চিপালৰ ল'ৰা হয় স্কুলৰ ঘৰৰ লগতে লাগি আছে যিহেতু তাৰপাছতে ইফালে আকৌ স্কুলৰ পৰা আহি ছোৱালীক ধুনীয়াকৈ খুৱাই মেলি তাইক খুৱাই ল'লোঁ খুৱাই পেলাই মই আকৌ ওলালোঁ হস্পিটেললৈ এইফালে ভাত লৈ লৈছোঁ বাইদেউৰ যিহেতু ল'ৰাটোৰ গা ভাল নাই শিৱসাগৰতে ভৰ্তি কৰা হৈছে এডমিট কৰি থোৱা আছে তাকে তাত বাইদেউৰক ভাত দিবলৈ বুলি ওলালোঁ ভালে গৈ আছোঁ ইমান ধূলি ৰাস্তাত বহুত ধূলি মানে একদম ক'বলৈ এইফালে আহি পালোঁহি হস্পিটেল এইফালে ল'ৰা দেখিছেনে তাৰ একদম মানে বহুত জ্বৰ জ্বৰ উঠে আকৌ অকণমান দি পিছত কমি যায় আকৌ উঠে মানে এনেকুৱা হৈ আছে তাৰপিছতে মই তেওঁলোকক দি মেলি অঁ সন্ধিয়াই হ'ল আৰু ছটামান বজাত ঘূৰি আহি পালোঁহিফালে আকৌ আজি মানুহজনে ঘৰলৈ আহিলে মানে অকণমান স্পেচিয়েলকৈ খোৱা হয় তেওঁ আকৌ আনিলে কচ মাছ তেওঁ বৰ ধুনীয়াকৈ কচ মাছ বইল বনায় তাকে তেওঁ বনাম বুলি ল'লে এফালে কেৰাহীত পানী দি দিছোঁ পানীখিনি অকণমান উতলা গৰম হোৱাৰ পিছতে আলু আৰু পিঁয়াজ দি দিছে এফালে বেঙেনা কিবা কিবি ভোল এনেকৈ গোটেইখিনি আলু কাটি মেলি লৈছে এয়া এয়া ৰেডি কৰি থোৱা আছিলে তাৰপিছত অকণমান দাইল কেইটামানো দি দিছে আদা নহৰু নিমখ দিলে অকণমান মছলা দিছে এয়া উতলাৰ পিছতে মাছবিপিচ দি দিছে আচলতে হেৰি হ'ল কেৰাহীখন সৰু হ'ল হোৱাৰ কাৰণে আকৌ কেৰাহীখন বুটলি কৰি দিবলগীয়া হ'ল এয়া মাহঁতে আচলতে কচ মাছ নাখায় গতিকে আমাৰ তিনিটা কাৰণেহে আনি অনা হৈছে আৰু তেওঁলোকৰ কাৰণে বেলেগে বেলেগ মাছ লোকেল মাছ আনিছে এয়া মাছকেইপিচ দি পেলাই ইয়াতে অকণমান খৰিচা দিছে মই খৰিচাটো দেখুওৱা নহ'লে বাৰু এয়া মাছখিনি এতিয়া ধুনীয়াকৈ ঢাকি দিব লৈ তাৰপাছতে এয়া চাওকচোন বইল কচ মাছ ৰেডি হৈ গ'ল খাই বিৰাটেই ধুনীয়া হয় খাবলৈ মানে মানুহজনে মানে এইটো বহুত ধুনীয়া বনাই বজানে সেইকাৰণে মানে তেওঁ আহিলেটোৱে বনাওঁ তাৰপিছত এইফালে আকৌ এইটো পিছদিনাখন ৰাতিপুৱা হয় সিদিনাখনকে ৰাতিলৈ ওচৰৰ বাইদেউ এগৰাকী আহিছিলে তেওঁ বোলে ৰাতিপুৱা মই যামগৈ কাপোৰযোৰ চিলাই দিবা বুলি কাপোৰযোৰ দি থৈ গ'লহি মই আকৌ ৰাতি চিলোৱা নহ'লে ছোৱালীক অকণমান পঢ়াটো চাব লাগে নহ'লে ওচৰত বহি নাথাকিলে পঢ়িবলৈ মন নকৰে সেইকাৰণে চিলোৱা নহ'লে আকৌ ৰাতিপুৱা সোনকালে চাহ গা চাহ গাটো ধুই চাহকণ খাই লৈ চিধা কাপোৰতে লাগিছোঁ তেওঁ যিহেতু সোনকালে যাবগৈ গোটেই কাপোৰযোৰ ৰেডি কৰি লৈছোঁ পাছত বাকীবোৰ কাম কৰিব পাৰিম যিহেতু আজি স্কুলো বন্ধ সেনেকৈ সৰু সুৰাকৈ দুই এটকা পইচা নিজৰ হাত খৰচৰ কাৰণে উলিয়াই থাকিব পাৰোঁ এইফালে আকৌ চিলোৱা সূতাকেইডাল থাকি গ'ল তাকে বোলো কাটি দিওঁ তাৰপিছতে বাকীবোৰ কাম কৰোঁ এইফালে আকৌ মোৰ এটা মেইন কাম বুলিয়ে ক'ব লাগিব ছাগলীজনীয়ে পোৱালিটোক নিজে গাখীৰ নোখোৱাই মানে কি হ'ল তাই অকণমান সময় খাবলৈ দিয়ে তাৰ পেট ন ভৰে সেইকাৰণে তাইৰ ওচৰত ৰৈ দিব লাগে নহ'লে তাইক অকণমান ধৰি দিব লাগে ধৰি দিলেহে তাই খাবলৈ দিয়ে তাৰ পৰা আজি আকৌ আমাৰ ঘৰতে গোটৰ মিটিং আছিলে সেয়া মিটিং হৈ আছে ইফালে মিটিং ভাগি মানুহ গ'ল এইফালে সন্ধিয়া হ'ল বাইদেউহঁত যে শিৱসাগৰৰ প্ৰগতিত ভৰ্তি হৈ আছিলে তেওঁলোকক তাৰ পৰা আকৌ যোৰহাটলৈ পঠালে তাকে গধূলি সময়ত তাৰ পৰা ৰিলিজ হয় এতিয়া যোৰহাট যাবলৈ আহিছে তেওঁলোকৰ গাড়ীখনৰ অকণমান প্ৰব্লেম হৈ থকাৰ কাৰণে গাড়ীখন আমাৰ ঘৰতে থৈ আমাৰ গাড়ীখন লৈ আকৌ তেওঁলোক বাহিৰৰ বাহিৰে যোৰহাটলৈ গ'ল তেওঁলোকৰ নিজৰ ঘৰত নোসোমালেগৈ আৰু ইয়ালটো চাওকচোন খীণাই গৈছেগৈ এয়া তেওঁলোক যাবলৈ ওলালে পিছতে ইয়াত বেছি সময় ৰোৱাই নাই গাড়ীখন বদলি কৰিছে আৰু বস্তুবোৰ ইখন গাড়ীৰ পৰা এইখন গাড়ীলৈ আনলোড কৰিছে আকৌ কিয়নো তাত আকৌ গধূলি ৰাতি হৈ গ'লে ডক্টৰ পাবলৈ দিগদাৰ হ'ব সেইকাৰণে লৰালৰিকৈ ইয়াৰ পৰা ওলাই গৈছে আজিলৈ ভিডিঅ'টো ইমানখিনিয়ে আছিলে যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ আহিছোঁ বাই বাই